নমস্কাৰ বন্ধুসকল, আজি ভিডিঅ'টো পানীৰ পৰা আৰম্ভ কৰিছোঁ। এয়া যোৱাকালি আহিছিলোঁ, এই ৰাতিপুৱা 9 বাজিলে এই ভাতটো খাম আৰু। এই ভাত বাঢ়িছে ইফালে পাপুই, এভাত ইফালে আছে হাঁহ মাংস, আৰু ক'ত কি আছে এইফালে আছে মাছ। ৰাতি মানে পূজাৰ পৰা আহি ভাতটো খোৱা নহ'ল, এতিয়া খাম ভাত। তো সকলোকে সুপ্ৰভাত জনাইছোঁ, গুড মৰ্ণিং। দে ৰাতি ভাত খাওঁ, বং লাগিছে, সোনকালে ভাতটো খাব লাগে। এয়া মাছ চাইনা পুঠি পুখুৰীত মাৰিছিলোঁ যোৱাকালি, আৰু এয়া হৈছে এয়া হাঁহ মাংস। এয়া তো ভাতটো খাই লওঁ, আমি কাইলৈ লগ পাই আছো। ভাত খাইছা? খাম এনেকুৱা ভাত খা, আমাৰ গৌৰী মুনু ভাত খাই আছে। মিঠু মাতো মাতো কা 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 গাব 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 গাড়ানো কি কথা তাই দুস্ত এয়া মানে আমাৰ ভণ্টিৰ ছোৱালী, সৰু ছোৱালী। এয়া বনি আছে কি টেঙা মেচটা আৰু মাছ, আৰু এটা বস্তু হৈছে ৰ ইয়াতে, এয়া কলফুল ভাজি। এয়া কল দিল কয় না কলফুল কয়, কলফুল কয়, কলফুল। আপোনালোকৰ ফালে কি বুলি কয় জনাবচোন বাৰু। গাহৰি আনিব খুজিছিলো, নাই নাখায় বোলে। ইয়ে বনেগা ইসকে সাথ, ইয়ে বনেগা উসকে সাথ, ইয়ে মছলি, ইয়োর ইয়ে কেকুরা হে, ওর ইয়ে টেঙা মেস্তা হে, ওই তো ইসে টেঙা মেস্তা, কোনে কোনে খাই ভাল পায়, মোর একদম প্রিয়। এটু বুনিব ইয়ে ধুনিয়া আকে, আর ইফালে পানি লাও আছে, পানি লাও লগত বুনিব খাই থাকা। তো ফাইনালি পূজা সাপ যাবার কারণে রেডি হলো। এয়া এইফালে লিপস্টিক লগাই আছে, আৰু এইফালে আমাৰ খোল খালি আছে, ৰবা খোল খালিও যাব। ফাইনেলি গাইজ ফুল্লি ৰেডি পূজা চাব যাবৰ কাৰণে। এয়া এযোৰে কোলোৱা নাই, আৰু তিনিযোৰ পিন্ধি লৈছোঁ। কেনে লাগিছে কমেণ্ট কৰি জনাব আপোনালোকে। এইফালে ৰেডি খৰি পিন্ধিছে, এইফালে এই ফোনটি লুকাই আছে আমাৰ। এয়া ফাইনেলি পূজা চাব যাম বুলি ওলাই আহিছিলোঁহে, এই দীঘল ধুনীয়াখিনি আহিলে নহয় হঠাৎকৈ। কি কৰোঁ এতিয়া, এই ৰাস্তাতে ৰখি আছোঁ। এয়া বৰষুণ দি আছে, একদম পূজা এবাৰ পানী পানী কৰি দিলে। আপোনালোকৰ পিনে পূজাত বৰষুণ দিছে নে নাই কমেণ্ট কৰি জনাওকচোন বাৰু আপোনালোকে। আমাৰ ফালে এই বৰষুণৰ, এয়া বৰষুণে এৰা নাই এতিয়ালৈকে। কান্দো এতিয়া, এয়া গাড়ী ভাড়া কৰা কাৰ চাৰিচুকীয়া থকাবিলাকৰে ভাল হৈছে আৰু, ৰাম ৰামে এয়া বৰষুণত ধুনীয়াকৈ গৈ আছে। কি হ'ব কেনে জনালে, কেনে পূজা পানী পানী না? আজি লাষ্ট পূজা বুলি ধুনীয়া ফাটাফাটি গৰম কৰিম বুলি ভাবিছিলে, এনে বায়েকে বইনাকে দুটাও এই বৰষুণখিনিয়ে পানী পানী কৰি দিলে দুটাক। ঘুরো টংলা।
ট্রাফিক জাম কমলার অবস্থা এয়া বরষুণ এরিছে এটা অকমান মানুষবিল গোটে ওলাই ওলাই আছে আপনার টংলার পূজা দেখি আছে বর্তমান এয়া মণ্ডপবিল যাব পরা নাই মানুষ বহুত মূর্তি বসা চাই ভাল লাগে আর
হেৰিটো কানি হেৰিটো দিয়া নাই চলি এয়া হৈছে পানীৰে মানুহ নাই আৰু বৰ্তমান 10:30 বাজিল কমি গ'ল তো আজির ভিডিওটো এইখিনিয়ে বন্ধুসকল যদি ভিডিওটো চাই ভাল লাগিছে লাইক কমেন্ট কৰিব শেয়ার কৰিব আৰু চেনেলটো সাবস্ক্রাইব কৰি দিব বুলি আশা কৰিলো ধন্যবাদ পান খায়েগা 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 তো খায়েগা পানি খায়েগা